আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ সৰভাগে প্ৰতিটো শ্ৰেণীৰ পৰীক্ষা ওচৰ চাপি নহালৈকে অধ্যয়নক বা পৰীক্ষাৰ বাবে প্ৰস্তুতিক গুৰুত্ব সহকাৰে নলয়। 99% শিক্ষাৰ্থীয়ে কোনোটো শ্ৰেণীৰ সম্পূৰ্ণ চিলেবাছ সম্পূৰ্ণৰূপে আয়ত্ত কৰিব নোৱাৰে। যিহেতু তোমালোকৰ বোৰ্ড পৰীক্ষাৰ বাবে আৰু বেছিদিন বাকী নাই, তেনে পৰিস্থিতিত তোমালোকে কেনেদৰে অধ্যয়ন কৰিবা যাতে তোমালোকৰ চিলেবাছৰ সৰ্বাধিক অংশ আয়ত্ত কৰিবলৈ সম্ভৱ হয়। নমস্কাৰ, মই দিগন্ত। আজিৰ ভিডিঅ'টোত এনেকুৱা ব্যৱহাৰিক কৌশলৰ বিষয়ে আলোচনা কৰিম যিয়ে তোমালোকক মাত্ৰ 60 দিনত তোমালোকৰ চিলেবাছৰ সৰ্বাধিক অংশ আয়ত্ত কৰাত সহায় কৰিব। যিসকলে এইটো সমস্যাৰ সন্মুখীন হোৱা নাই তেওঁলোকে ভিডিঅ'টো স্কিপ কৰিব পাৰা, কিন্তু যিসকলে এইটো সমস্যাৰ ভুক্তভোগী ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈ চাবা। আকৌ কৈছোঁ, ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈ চাবা, কাৰণ মই অকল কৌশলৰ বিষয়ে আলোচনা নকৰোঁ বা পৰামৰ্শও নিদিওঁ। মই ইয়াত বিষয়ভিত্তিক যেনে ছায়েন্স, মেথ, ছ'চিয়েল, পলিটিকেল, ইক' জিঅ, ইংলিছ, হিন্দী, এই সকলো বিষয় কিমান সময় আৰু কেনেদৰে অধ্যয়ন কৰিলে তোমালোকৰ চিলেবাছৰ সৰ্বাধিক অংশ আয়ত্ত কৰাত সহায়ক হ'ব সকলো বিশদভাৱে আলোচনা কৰিম। ভিডিঅ'টোৰ পৰা উপকৃত হ'লে লাইক আৰু শ্বেয়াৰ কৰিবা। শিক্ষা সম্পৰ্কীয় আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। বলা, এতিয়া বেছি পলম নকৰি আচল কথাটোলৈ আহোঁ। প্ৰথম কামটো হ'ল, যদি আগন্তুক 60 দিনত কৰিবলগীয়া সকলো কষ্ট আৰু চেষ্টা উৎপাদনশীল কৰিব বিচৰা, পৰীক্ষাৰ প্ৰতি থকা ভয়টো মনৰ পৰা আঁতৰ কৰা আৰু অপচয় কৰা সকলো সময়ৰ বাবে নিজকে দুখী অনুভৱ কৰা বন্ধ কৰা। সঁচা কথা ক'বলৈ গ'লে প্ৰস্তুতিৰ প্ৰথম কেইদিনমান ক্লান্তিকৰ হ'ব, কিন্তু মই নিশ্চিত যে তোমালোকে ইয়াৰ সৈতে সোনকালে অভ্যস্ত হ'ব পাৰিবা। ধৰি লোৱা, তুমি তোমাৰ স্কুল বা কলেজৰ পৰা ঘৰলৈ গৈ আছা, কিন্তু তোমাৰ ঘৰ অভিমুখে যোৱা ৰাস্তাৰে নগৈ বেলেগ এটা ৰাস্তাৰে গৈ আছা, তেতিয়া তুমি ঘৰ গৈ পাবা জানো? ঠিক তেনেদৰে আনক দেখাব কিতাপখন আগত লৈ বহি নাথাকিবা আৰু পৰীক্ষাৰ বাবে নিৰ্ধাৰিত চিলেবাছৰ সৈতে আপ টু ডেট হৈ নিজৰ প্ৰস্তুতি কৰিবা। নিজৰ লক্ষ্য নিৰ্ধাৰণ কৰা। লক্ষ্যৰ কথা কওঁতে, তোমালোকে কিমান শতাংশ নম্বৰ পাবলৈ অধ্যয়ন কৰিবা এইটো প্ৰথমে নিশ্চিত হৈ লোৱা। সঁচাকৈয়ে পৰীক্ষাৰ বাবে বেছিদিন বাকী নাই আৰু উপলব্ধ সময়ৰ সৰ্বোত্তম ব্যৱহাৰ কৰিব লাগিব। যিসকলে বহুত দেৰিলৈ শুই নুঠা, এতিয়াৰ পৰা ৰাতিপুৱা সোনকালে উঠাৰ অভ্যাস কৰা। যিমান সোনকালে শুই উঠিবা তোমালোকৰ বাবে দিনটো সিমানেই দীঘল হ'ব। ৰাতিপুৱাৰ পৰাই প্ৰস্তুতি আৰম্ভ কৰি দিয়া, কাৰণ পুৱাৰ সময়খিনি বহুত শান্ত, মগজুৱে অধিক সক্ৰিয়ভাৱে কাম কৰে আৰু তথ্য সংৰক্ষণ কৰাটো বহুত সহজ হৈ পৰে। পুৱা সোনকালে উঠি নিজৰ প্ৰিয় বিষয়টোৰ পৰা আৰম্ভ কৰা, এইটোৱে আগ্ৰহ সৃষ্টি কৰাত সহায় কৰিব, অধ্যয়নত ভালদৰে মনোনিৱেশ কৰাত সহায় কৰিব। বিজ্ঞানে কি কয় জানা, ৰাতি বহুত দেৰিলৈ অধ্যয়ন কৰাৰ তুলনাত পুৱা সোনকালে উঠি অধ্যয়ন কৰাটো অধিক উৎপাদনশীল হয়। পুৱা 4টা বজাৰ পৰা 6টা বজালৈ কোনো তথ্য মুখস্থ কৰাৰ বাবে আটাইতকৈ ভাল সময় বুলি ধৰা হয়। নিজৰ সুবিধা আৰু পচন্দৰ সময় অনুসৰি নিজা অধ্যয়নসূচী বনাই লোৱা। এটা বিষয়কে অধ্যয়ন কৰি নাথাকিবা, প্ৰতিটো বিষয়ৰ কাৰণে পৰ্যাপ্ত সময় দিবা। যিকেইটা লেচনৰ পৰা বেছি নম্বৰ আহে সেইবোৰত অধিক সময় দিবা। 2 দিন আগত মই এটা ছাৰ্ভেৰ আয়োজন কৰিছিলোঁ। 50 জন শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছিল। সেই সমীক্ষাৰ ফলাফল দেখি মই নিজেই আচৰিত হৈছিলোঁ। ক্লাছ 10ত ষ্টাৰ মাৰ্ক লাভ কৰা বেছি সংখ্যক শিক্ষাৰ্থীয়ে পৰীক্ষাৰ প্ৰায় 3 মাহ আগৰ পৰা তেওঁলোকে দৈনিক 7ৰ পৰা 10 ঘণ্টা সময় অধ্যয়ন কৰিছিল। ক্লাছ 10ত ষ্টাৰ মাৰ্ক লাভ কৰাৰ পিছত ক্লাছ 12ত কম সময় অধ্যয়ন কৰিছিল আৰু ক্লাছ 10ৰ তুলনাত ক্লাছ 12ত তেওঁলোকে পৰীক্ষাত কম নম্বৰ পাইছিল। মই আচৰিত হৈছিলোঁ, কাৰণ মোৰ বাবে অধ্যয়ন বিৰক্তিকৰ, কিন্তু মই ক'ম যে তোমালোকে অধ্যয়ন কৰাৰ সময় বৰ্তমানতকৈ বৃদ্ধি কৰা। যদি প্ৰশ্নৰ সমল আৰু আৰ্হিৰ সৈতে আপ টু ডেট হৈ নিজৰ প্ৰস্তুতি কৰা, তেতিয়া কম সময় অধ্যয়ন কৰিও পৰীক্ষাত ভাল ফলাফল পাব পাৰা। ইয়াৰ বাবে বোৰ্ড পৰীক্ষাৰ প্ৰশ্নকাকত বা উৎকৃষ্ট মডেল প্ৰশ্নকাকতৰ সহায় ল'বা। ইংৰাজী বিষয়ত মডেল প্ৰশ্নকাকত ডেছক্ৰিপশ্যনত দিয়া আছে। মই দিয়া প্ৰশ্নবোৰ কমন পৰে বুলি বহুতে কয়। মই জোৰ নকৰোঁ যে তোমালোকে চাবই লাগিব, যদি মোৰ প্ৰতি বিশ্বাস আছে তোমালোকে চাব পাৰা। কোনোটো বিষয়ৰ প্ৰশ্নৰ উত্তৰবোৰ মুখস্থ কৰিব লাগে, কোনোটো বিষয়ৰ প্ৰশ্নৰ উত্তৰবোৰ ভালদৰে বুজি ল'ব লাগে, সেইমতে তোমালোকে অধ্যয়ন কৰিব লাগিব। বিজ্ঞান বিষয়ক যদি 2 ঘণ্টা অধ্যয়ন কৰা, তাৰপিছত 1 ঘণ্টা সময় নোটছ বনাবা আৰু সংশোধন কৰি যাবা। পৰীক্ষাৰ মাজত যে গেপ থাকে, তেতিয়া এই নোটছসমূহ তোমালোকৰ প্ৰস্তুতিত সহায়ক হ'ব। ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি সকলোৰে পৃথককৈ নোটছ তৈয়াৰ কৰি লোৱা। চুটি প্ৰশ্নৰ উত্তৰ, সূত্ৰ, বিক্ৰিয়া সকলো পৃথককৈ নোটছ বনাবা। গণিত বিষয়ৰ যদি 1 ঘণ্টা সময় সূত্ৰ আৰু নিয়মবোৰ অধ্যয়ন কৰা, কমেও 2 ঘণ্টা সময় অনুশীলন কৰিবা।
সমাজ অধ্যয়ন, ইতিহাস, অর্থনীতি, রাজনীতি বিজ্ঞান আর ভূগোল বিষয়ত এটা এটা অধ্যায় দুঘণ্টা সময় মনোযোগ দিলে সিলেবাস সহজেই সম্পূর্ণ করব পারি। পাঠবোৰ পড়ি যাওয়ার লগে লগে একে সময়তে নোটস প্রস্তুত করে যাবা। ইংরাজি, হিন্দি, অসমীয়া এনে বিষয়ত এক ঘণ্টা সময় পর্যাপ্ত হব। দৈনিক এটা গদ্য আর এটা কবিতা সম্পূর্ণ করবলে চেষ্টা করা। পাঠবোৰ লাইন বাই লাইন পড়িবলৈ যদি সময় নহয় সারাংশটো বুঝি লবা, তেতিয়া প্রশ্ন উত্তর করবলৈ সহজ হয়। বহুতেই মুখস্থ করিয়ে লিখে, ইতিমধ্যে তোমালোকৰ ইংরাজি পাঠ্যপুথির গল্প আর কবিতাসমূহর পাঠভিত্তিক প্রশ্নোত্তরের লগতে পরীক্ষার বাবে দরকারী প্রশ্নোত্তর সমূহ আলোচনা করে বহুতো ভিডিও প্রস্তুত করেছো, ডেসক্রিপশনত লিঙ্কব দিয়া আছে। এনেদরে অধ্যয়ন করিলে আগন্তুক 60 দিনত তোমালোকৰ সিলেবাসর সর্বাধিক অংশ সম্পূর্ণ হব। তারপিছর সময়খিনি যিমান পারা মডেল প্রশ্নকাকত সমাধান করিবা আর নোটসবোর যে লিখিছা সেই নোটসবোর পুনর অধ্যয়ন করিবা। বোর্ড পরীক্ষার বাবে শুভকামনা থাকিল। এই ভিডিওটির বিষয়ে নিজের মতামত দিবা। আজির ভিডিওটি ইমানতে এরিলো, নেক্সট ভিডিওত পুনর লগ পাম। ধন্যবাদ।